हेलो गाइज नमस्कार मोर এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া আমি আহি আছোঁ এটা নতুন জেগালৈ বহুত ধুনীয়া ঠাইলৈ আৰু ইয়া মোৰ লগত আছে দুজনী ভণ্টি আৰু আমাৰ দেহা। গতিকে ভিডিঅ'টো দেৰি নকৰি আহকচোন আৰম্ভ কৰোঁ। এয়া আৰু এই আমাৰ দেহা আৰু এতিয়া আমি বৰ্তমান ডিমৰগুৰিত ৰৈ আছোঁ আৰু দেউতাকে এটিএমলৈ গৈছে। তাৰপিছত অলপ আগত তেল ভৰাব আৰু তাৰপিছত আকৌ গৈ থাকিম আৰু আমি আজি ক'ত যাওঁ কি কৰোঁ আপোনালোকক দেখাম। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু বহুত ধুনীয়া ধুনীয়া জেগা আপোনালোকক দেখাম বুলি আজি ভাবিছোঁ আৰু বহুত ভাল লাগে বাৰু। ময়ো দেখা নাই আজি প্ৰথম আহিছোঁ। গতিকে আৰু এতিয়া মই ফোনটো আমাৰ ভণ্টিজনীক দি দিম, তাই ষ্টাৰ্ট কৰিব আৰু ব্লগটো। হেই গাইছ, আমি পুতনিত সোমাইছোঁ আৰু অলপ সময় পিছতে আমি যামগৈ। দেখুৱাম আপোনালোকক আমি ক'লে ক'ত পাইছোহি? চাপানালা পামগে আৰু বাবুনি সোমামগে আৰু সোমোৱাগে নাই। এইখন বোলে জ্বলা দে মোক চিনাকি কৰি দিছে লয় নাই আগত কুকুৰ। সঁচাকে ইয়াত পুৰা পানী হয় নেকি? ইয়াত বানপানী হৈয়ে আকৌ। নহয় পংখীক দেখালাই হয়। এইজনী আমাৰ পংখী। ধন্যবাদ, নমস্কাৰ। দিব নোৱাৰিলা জাকৈ পাই আছিলে দেখাম। ইয়াত হাতী আহে, হাতী দেই। আমাৰ গাঁৱত হাতী নাই, এইটো ভয় লাগে অকণ হাতী। এইটো দেখিছা গান আমাৰ ইয়াত কৈছে ছোৱালীকো দেখুৱাই দিয়া। আৰোহী নহয় কি অকল খাই যাবহি একো নাই। চাই থাকক ভিডিঅ'টো শেষলৈকে চাই থাকিব। ভিডিঅ'টো শেষলৈকে চাব। যোনে যোনে প্ৰথমবাৰৰ বাবে আহিছে আমাৰ চেনেলটো চাবলৈ ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট শ্বেয়াৰ চব কৰি দিব। একে উখাৰে গৈছে দেই। এয়া বামুনিত সোমাইছোহি আৰু বামুনি তিনিআলি পাইছোহি আৰু অলপ সময় পিছতে পাই যামগে আমি আমাৰ জেগা। এয়া ইয়াতে আমাৰ ডাঙৰ দাহঁতে বিহু মাৰি গৈছে। আগতে ডাঙৰ দা আগৰ সেই বিহুৰ দিনবিলাক মনলৈ আহি গৈছে। এইজনী আমাৰ টিকি মনু। মনু তই কি কৰিছ? মনু চুলি কি হৈ গ'ল? কিবা এটা সেইকাৰণে মাংসি গ'ল কিবা এটা আমাৰ বৌদি বাগান আছে। আমাৰ বৌয়ে নাজানে, প্ৰথম আহিছে। আহি পালেহে জানিম ন। প্ৰথম আহিছে তাত মেইন পইণ্ট কি জানে নাই? ডাঙৰা বগা হেৰিটো যে বনবগৰীটো বহুত ভাল লাগে। চাপানালা মানে সেই বৈশিষ্ট্য কৈ আছে দেই তাই। সেইখন তোমাৰ বাগান আহি পাই গৈছো। নামি ফটো দুখনমান মাৰি যোৱা। নাযাওঁ এতিয়া ছোৱালীৰ ওপৰত উঠি যাবা। নাই নোৱাৰিব। এই ডাঙৰ ছোৱালীক ল'ব পাৰিলে উঠিম আৰু ছোৱালীক ল'ব বহুত বেছি কথা কোৱাৰ অভ্যাস নাই যে, সেইকাৰণে এনেকৈ ফোনটোকে লৈ আছোঁ আৰু। ধনতোলা নেকি? ধনতুল চাহ বাগিচা এনে চাহ বাগিচাবিলাক দেখিলে ভালেই লাগে। চাহ বাগিচাই ভৰি থাকে। বিখ্যাত হেৰি এতিয়া ছিঙিলে নেকি ন? ছিঙিছে এই মাজৰখিনি নাই মাজৰখিনি। হেই গাইজ, এয়া আমি পাইছোঁ সেই চাপানালা বজাৰ। দেখিছে কিমান মানুহ ভিৰ হৈ আছে ইয়াতে। আহিব কেতিয়াবা নগাঁৱলৈ, আমি আনিম আপোনালোকক। এইফালে গাহৰি কাটি আছে। এয়া গাহৰি কাটিছে। গাহৰি প্ৰিয় এয়া গাহৰি দেখিছে দে। ডাঙৰ বজাৰ একদম নেকি? দেওবাৰে বহে দেই চাপানালা বজাৰ, কৈ দিছোঁ। বহুত আগতে ৰ'ব লাগিব ন? খোজকাঢ়িব লাগিব বুলি কোৱা নাই। এইখিনি গছখিনি চোৱা আকৌ, এইখিনি ভাল লাগে আকৌ। এইখিনি দেখাই দি আছোঁ। আমাৰ ইমান ধুনীয়া লাগিছে হয়। পাৰ্টি বহি আছে এইফালে। এয়া দেখিছেনে আগত কিমান গাড়ী ভিৰ? যাব পাৰিম নে নোৱাৰিম ঠিক নাই।
এয়া দেখিছেনে এই আদৰণি জনাইছে চম্পা ভিৰ ইমান ভিৰ বাইক চব বাইক লৈ আহিছে গাড়ী লৈ আহিছে বাৰু ককাইৰক দেখাই দিছো ডাঙৰ দা এইফালে বৰ ধুনীয়া চাউনি দিছা এয়া এতিয়া আমি আৰু মেইন মঞ্জিল পাইছোঁহি আৰু লাহে লাহে আৰু ইয়াতে গেট পাছ বিচাৰিছে আৰু কিবা এটা লৈছে তেওঁলোকে তাৰপিছত আমি যাম আৰু গেট পাছৰ টিকট আৰু আমি সোমাই গলো অকণ মানে গেট পাছ আগতে 200 টকা ভৰিব লাগিব আমাৰ এচোন বা আগত যাওঁ যিমান পাওঁ 100 টকা না হ'ব 100 টকা 200 টকা পাৰ্কিঙৰ দেখিছে পইচা কিমান লৈছে এনেইফালে গাড়ীবিলাকো পাৰ্কিং কৰিছে আৰু পাই গলোহি চাপানালা কুণ্ড মেলা এইয়া আমাৰ লগত অহা চাউল পেলালে কোনোবাই মেম্বাৰখিনি দেখাই দিছোঁ দেই আৰু এইফালে প্ৰিন্সি বাপেকৰ লগত গৈছে দেখাই দিয়াচোন এইফালে ঘূৰাই দিয়াচোন দে ঘূৰাই দিয়া এইজনী তাতে আছো এতিয়া আহি আছোঁ আমি দেখাই হোৱা নাই আমি একেবাৰে লাষ্ট এনেকৈ বাঁহডাল দি দিছে ইয়াতে দাঙি যাব লাগিব আৰু মই না এয়া আমি আহি আছোঁ ওপৰলৈ গৈ আছোঁ পাহাৰলৈ উঠিম আমি এইফালে দেখাই দিছে এবাৰ দে হা ক'লৈ আহিছা তুমি হা মই কোৱাচোন কৈ দিয়াচোন একো নহয় তাই মনো দেখিছে তাইও একদম পুৰা ফূৰ্তিত আছে একদম ফুৰিবলৈ আহিছে আৰু কি লাগিছে তাই মনো মই এইফালে লুটি খাই যাওঁ ভৰিছে বিষাইছে নে নাই বৰ্তমানলৈকে বিষোৱা নাই কলে আহিছা মুনু কলে আহিছা চাপানালা কুণ্ড বৰ ৰস পাইছে আহি আছে এয়া পিছলৈ আৰু আহি আছে আগলৈ এয়া গৈ আছে আমি বহুত পিছত মুনু ফাইনেলি পাই গ'লোহি আমাৰ মেইন পইণ্ট এইবিলাক অভদ্ৰামীবিলাকে চিঞৰি এয়া চম্পাৱতী বনভোজস্থলী আহিব নগাঁও চব এইবিলাক কাপোৰ দেখিছেনে চব 600 টকা 600 টকা মেইন পইণ্ট আমাৰ দেখাই আছোঁ পুৰা খানা চলি থাকে ন ইয়াত বহুত খানা আছিলে দেখিছে কিমান মানুহ আৰু আমি যাম ইয়াৰ ওপৰলৈ উঠি এয়া আমি আহি আছোঁ এতিয়া আৰু এইফালে ইয়াতো বনাই খাইছে পেক কৰি দেখা দিয়া কিমান মানুহ আহিছে দেখিছেনে দেখিছেনে এয়া চব ফালে মানুহ একদম এইফালে ওপৰলৈ যাব পাৰে আৰু এইফালে পানীৰ পৰা গৈ আছে আৰু এইফালে দেখিছেনে এইয়া দেখালে চাওক গৈ আছোঁ ব'লা
দেখিছেনে বৌ উঠিবই পৰা নাই বৌ বৌ কুণ্ড বৰ ওলাই গৈছে ধৰ ৰাজা ধৰ আৰে ইয়াতে চিপছ লৈ লৈছোঁ আৰু চিপছ লৈ লৈছোঁ আৰু বিস্কুট লৈ লৈছোঁ ওপৰত খাবৰ কাৰণে দেহা এতিয়া ফাইনেলি পাইছোঁহি আৰু আহি আছোঁ খোজকাঢ়ি এইফালে জংঘল আৰু এতিয়া এয়া আমাৰ পাৰ্টি দুইজনী গৈ আছে বহুত ভয় লাগিছিলে দেই আহোঁতে কিন্তু এইয়া ওপৰত ইফালে পাহাৰলৈ আমি গৈ আছোঁ আৰু বেছি দূৰ নাযাওঁ বাৰু অলপমান দূৰ যাম কেনেকুৱা লাগিছে আহি ভাল লাগিছে ফিলিংছ হেপী কংকি কেনেকুৱা লাগিছিলে কোৱাচোন এই তাত যে পানী থাকিবতে কেনেকুৱা লাগিছে ভাবিছিলোঁ যামেই নেকি নগ'লো আহিলোঁ বাছি গৈ এই আমাৰ দেহা আহি আছে আমি চিপছ আৰু বিস্কুট কেক লৈ লৈছোঁ আৰু ওপৰত খামগৈ কেপি গ'ল তানে জীয়েৰাই ভাল বস্তু লৈছা দিয়া নিদিয়ে কেপি কলৰ লাগে ব'লা কি হ'ল ভিডিঅ' যাম বৌ যাম বেছি দূৰ নাযাওঁ যাম এয়া আহি আছোঁ সৰু ৰাস্তাৰে নেটৱৰ্ক ক'ত পাবা ইয়াত নেটৱৰ্ক নোপোৱা নহয় খেলা ডাঙৰ দৌৰা হেই ৰাজাই মোক সহায় কৰি দিলে নামোতে মোক কোনে সহায় কৰি নামোতে নামিব লাগিব নিজেই দিলটো সাহস কৰি ল'বা আহি আছোঁ বহুত মানুহ আহিছে কিন্তু দেই বহুত সৰু ল'ৰা ছোৱালীও আহিছে আহি আছোঁ আৰু মানে দেহাক আনিব পাৰি আৰু সেইকাৰণে আনিছোঁ তাইক লৈ নহ'লে নাহিলোঁ হয় এয়া আৰু এটা বস্তু দেখাই আছোঁ ৰ'ব এতিয়া আকৌ ইয়াতো এনেকৈ পালোঁ পানী নামি যাব লাগিব বাপেক জীয়েকে ফটো উঠি আছে তাই বটলৰ লগতে ব্যস্ত আমাৰ মানুহ ফটো উঠাত ব্যস্ত মনু কেনেকুৱা বৌ ফিলটো কেনেকুৱা লাগিছে আকৌ আহিম ছোৱালী ডাঙৰ হ'লে ঢুকি নাপায় এইফালে এটা নাম হৈ আছে বনভোজস্থলী এফালে বনাই আছে খুৱাই খাই আছে আৰু এইফালে মেলা লগতে বহুত দোকান হৈছে আৰু এইফালে যোৱা বগৰী গছ চব দেখাই দিছে আমাৰ পুৰা মানুহ আইচক্ৰীম খাই আছে মই নাখাবা নি খোৱাচোন এতিয়াহে তাই শান্তি ঠাণ্ডাত খাবলৈ নিদিয়ে ককায়েকে তাই আকৌ আইচক্ৰীম খোৱাতহে ব্যস্ত এই আমাৰ দেহাক এইটো লৈ দিছে আৰু তাইটো লৈ গৈ আছোঁ জেলেপি লৈছে জেলেপি এইটো মানে কি এইটো চিঙাৰ
কি ৰঙা ৰঙা চিংৰা এইটো মিঠা চিঙৰা মিঠাই চিংৰা মুনু কানো মুনু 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 দেখিছে একদম ক'ব নোৱাৰা হৈ আছে তাই ফূৰ্তি আৰু এইফালে ডাঙৰ ডাঙৰ মিঠাইবিলাক ব্যস্ত এইফালে আমাৰ বৌ আৰু এয়া চাওক দোকান এইবোৰ বেগ এইবোৰ টেডিবোৰ চাওকচোন কিমান মৰম লাগিছে জানো ফুলবোৰ ভাল লাগিছে চোৱা নাইকিয়া হৈ গৈছেগে আৰু এয়া মুনু মুনু কোনজনী আমাৰ পাৰ্টি গৈ আছে বাগানৰ মাজে মাজে ফটো প্লেচ ৱাও এয়া ডাঙৰ ডাঙৰ বনত ফটো নুঠে দেই চাওঁত বহিবা এয়া চাই থাকক আমি আগলৈ গৈয়ে আছো বৰ গৈয়ে নহয় অ' বজোৱা অ' এইখিনিতে উঠা ভাল জেগা আৰু পালা চাহ বাগানৰ মাজে মাজে ফটো চলি আছে ফটো দেখা এইফালে ঘূৰি দিয়া এইফালে চোৱা এইফালে এইফালে পজিবলৈ বাপেক এইফালে দে হা এইটো ওপৰলৈ গুচি গৈছে এতিয়া এয়া বাপেক জীয়েকৰ ফটো ছেশ্যন চলি আছে আৰু এয়া দুইটাই ফটো উঠাইছে আৰু এতিয়া ময়ো এই বাগানৰ মাজতে ফটো এখন উঠি ল'লোঁ আৰু আহিছোঁ যেতিয়া ফটোটো উঠিবই লাগিব নহয় ভিডিঅ' আৰু ফটো এখন উঠি লৈছোঁ এইকণৰ পৰা জোখ হৈছে খুব ভাল লাগিলে ইয়াতে ফটো উঠি পেলাই আৰু বহুত বেছি মন আছিল এনেকৈ বাগানৰ মাজত ফটো উঠা উঠি ল'লোঁ আৰু এতিয়া আমি তাৰ পৰা ঘূৰি আহিলোঁ আৰু ওপৰলৈ উঠি নগ'লোঁ দেখা আছিল যে লগত সেইকাৰণে নগ'লোগৈ আৰু এতিয়া আহি আছে খোজকাঢ়ি এতিয়া দেহা দেউতাকৰ লগত গৈ আছে তাৰপিছত আৰু এতিয়া আমি আহি পাই গ'লোহি আৰু এতিয়া আমি কিবা এটা খাই লওঁ বুলি ভাবিছোঁ পেট পূজাটো মেইন হয় ন গতিকে খাই বৈ লওঁ আৰু তাৰপিছত আকৌ ঘৰলৈ যাম আৰু বহুত ধুনীয়াকৈ ভাল লাগিলে বাৰু দেই আৰু পৰঠাটো বহুত টেষ্টি হৈ খাই ভাল লাগিলে চব্জিটো বহুত ভাল আছিলে খাই বৈ আৰু গতিকে আজি মোৰ ভিডিঅ'টো কেনেকুৱা পালে চাই জনাব পুনৰ এটা নতুন ভিডিঅ' আপোনালোকক লগ পাম আৰু জনাব আৰু যিসকলে মোৰ নতুনকৈ চাই আছে ভিডিঅ'টো তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব গতিকে আজিলৈ বাই বাই